হাই গাইজ, আপোনালোকে বহুতে সুধি থাকে মোৰ বেবীটো কি হৈছিল আৰু কিয় এনেকুৱা হ'ল। ইয়াত যে দেখিছে বেবী ফটো, আৰু মোৰ বেটা প্ৰথমতে বহুত ধুনীয়া আৰু বহুত ভাল আছিলে। মই মাতৃ হিচাপে ভাল দেখোঁ কাৰণে ধুনীয়া বুলি কৈছোঁ আৰু। আৰু এনেকৈয়ে সি সৰুৰ পৰা ভালেই আছিল। আৰু এদিন আমাৰ সংসাৰলৈ কি ধুমুহা আহিল নাজানো, এটা বেমাৰৰ বাবে মোৰ বাবু হাত আৰু ভৰি এখন আৰু চকু এটা অলপ তাৰমানে প্ৰব্লেম দিলে। আৰু সেই দিন ধৰিহে মোৰ বাবু এনেকুৱা হৈছে। কিন্তু মোৰ বাবু জন্মৰ পৰা নহয়, এটা বেমাৰ হৈছিল বাবে মোৰ বাবু আজি এনেকুৱা অৱস্থা হৈছে। কিন্তু বহুতে মোক হাঁহে, তোমাৰ ল'ৰা এনেকুৱা, তোমাৰ ল'ৰা তেনেকুৱা, কিন্তু সেইটো নহয়। মোৰ ল'ৰাটো কপালত এনেকুৱা হ'ব লগা আছিল আৰু হ'ল। আৰু কিনো কৰিম, কৰিতো একো কৰিবই পৰা নাই। বেমাৰ মানে মোৰ বাবু বেমাৰ হোৱাৰ কাৰণে দুবাৰ ব্ৰেইন চাৰ্জাৰী হ'ল। আৰু ব্ৰেইন চাৰ্জাৰী হোৱাৰ পাছত বাবু এটা ছাইড সম্পূৰ্ণৰূপে বেয়া হ'ল।